অসমৰ কোচাসমুখীৰ লগতে পাঁচ জনগোষ্ঠীক জনজাতিকৰণ কৰাৰ ক্ষেত্ৰত বিজেপি নেতৃত্বাধীন কেন্দ্ৰীয় ৰাজ্য চৰকাৰ যে মুঠেও আগ্ৰহী নহয় এই কথাটো আজি প্ৰমাণিত হৈ আছে। কেতিয়াবা কেন্দ্ৰীয় চৰকাৰে কৈছে যে অসম চৰকাৰে আৰ্হি প্ৰস্তুত কৰি নিজৰ কাৰণে আমি জনজাতিকৰণ কৰিব পাৰে, কিন্তু আজি অসমত অধিষ্ঠিত বিজেপি নেতৃত্বাধীন চৰকাৰখনৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই 1 জানুৱাৰী তাৰিখে কৈছিল যে অসমৰ 6 জনক জনজাতিকৰণ কৰিব গ'লে অসম ৰক্তাক্ত হ'ব। আনহাতে তেওঁৰে সতীৰ্থ মন্ত্ৰী আজি ৰণস্পী ডাঙৰীয়া বিধানসভাত কৈছে যে ৰাজ্য চৰকাৰে জনজাতিকৰণ হোৱাটো বিচাৰে, কিন্তু এই বিষয়টো যিহেতু কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ৰ গতিকে আমি এই ক্ষেত্ৰত আমি হস্তক্ষেপ কৰিব নোৱাৰোঁ। আনহাতে এতিয়া এই জনগোষ্ঠীৰ জনজাতিকৰণ সম্পৰ্কত যেতিয়াই 6 জনগোষ্ঠীৰ আজি মানে বিদ্ৰোহ হ'ল, আন্দোলন কাৰ্যসূচী ঘোষণা কৰিলে, এতিয়া মুখ্যমন্ত্ৰী কৈছে যে জনজাতিকৰণ সম্পৰ্কত কিছু জটিলতা আছে আৰু সেই জটিলতাখিনি আঁতৰাব পাৰিলে 6 জনগোষ্ঠী জনজাতিকৰণ কৰা হ'ব। গতিকে এই ধৰণৰ মানে পৰস্পৰবিৰোধী মন্তব্যবিলাকৰ জৰিয়তে বৰ্তমান ৰাজ্যত অধিষ্ঠিত আজি বিজেপি নেতৃত্বাধীন চৰকাৰখনৰ যে আচলতে মুঠেই সদৃশ নাই এই কথাটো প্ৰমাণিত হৈছে। এইখিনিতে এটা কথা মই ক'ব খোজোঁ যে 2014 আৰু 2016 চনৰ লোকসভা নিৰ্বাচনৰ বিধানসভা নিৰ্বাচনত সেই সময়ত আমাৰ কিছুমান কোচাসমুখীৰ লগতে আন 5 জনগোষ্ঠীৰ কিছু নেতা নতুন দিল্লীত মানে শাসনাধিষ্ঠ বিজেপি দলৰ লগত বহিছিল আৰু তেওঁলোকৰ লগত বহি পেলাই এটা মডেলিটিৰ সূত্ৰ তেওঁলোকে নিৰ্ণয় কৰিছিল আৰু সেই সময়ত যদি সেই মডেলিটিৰ সূত্ৰটো যদি আমি গ্ৰহণ নকৰিলোহেঁতেন, আমি পূৰ্বৰ স্থিতিতে যদি আমি বাহাল থাকিলোহেঁতেন, তেতিয়াহ'লে আজি কেন্দ্ৰীয় ৰাজ্য চৰকাৰে আজি জনগোষ্ঠীটোক জনজাতিকৰণক লৈ আজি এনেকুৱা ধৰণৰ প্ৰতাৰণা কৰিব পৰা নাগিলহেঁতেন। কিন্তু সেই সময়ত আমাৰ কিছুসংখ্যক অপৰিপক্ক নেতাৰ কাৰণে, তেওঁলোকৰ ভুলৰ কাৰণে আজি মডেলিটি কথা যে আজিৰ এই মুহূৰ্তত 6 জনগোষ্ঠীৰ বিভিন্ন দল সংগঠন আছে আৰু সেই দল সংগঠনবিলাক তেওঁলোকে কেউ আমন্ত্ৰণ নকৰিলে, তাৰমানে চৰকাৰে পুনৰ এই 6 জনগোষ্ঠীৰ জনজাতিকৰণৰ বিষয়টো লৈ এই 6 জনগোষ্ঠীৰ জাতীয় সংগঠনবিলাকৰ মাজত তেওঁলোকে বিৰোধ মানে আৰু বিভাজন কৰিব খুজিছে আৰু বিভাজনৰ যেতিয়া তেওঁলোকৰ পূৰ্বৰ যিটো স্বাৰ্থসিদ্ধি যে লোকসভা নিৰ্বাচনত তেওঁলোকে পুনৰ যিটো বৈজনী পাৰ কৰাৰ যিটো ৰণকৌশল, সেই ৰণকৌশল হয়তো কৰিছে। গতিকে এইবাৰ নিশ্চিতভাৱে কোনো এটা ব্যক্তি বিশেষ বা কোনো এটা দল সংগঠনৰ লগত আলোচনা কৰি পেলাই এক সিদ্ধান্তৰ জৰিয়তে কোচাসমুখে লগত 6 জনক প্ৰতাৰণা কৰিলে বা সেই নেতাসকলে যদি চৰকাৰৰ কথাত প্ৰতিয়ন কৰি পেলাই তেওঁলোকে আন্দোলনৰ পৰা পিছুৱাই আহি পেলাই চৰকাৰক পুনৰ সহায় কৰে, তেতিয়াহ'লে কিন্তু এইবাৰ ৰাইজ শান্ত নাথাকিব আৰু ৰাইজে তেওঁলোকৰ বিৰুদ্ধে বিক্ষোভ কৰিবৰ কাৰণে কিন্তু সাজু আছে। সেইকাৰণে 6 জনগোষ্ঠীৰ ঐক্য মঞ্চৰ যি ধাৰাবাহিক আন্দোলন কাৰ্যসূচী, সেই আন্দোলন কাৰ্যসূচী আমি চলাই থাকিব লাগিব। একেদৰে চৰকাৰক আমি আহ্বান জনাইছোঁ যে আপোনালোকে সঁচা অৰ্থতে যদি 6 জনৰ জনজাতিকৰণ সমস্যাৰ সমাধান বিচাৰে, তেতিয়াহ'লে তাৎক্ষণিকভাৱে ৰাজ্য চৰকাৰে যি মানে আৰ্হি, সেই আৰ্হিটোক কেন্দ্ৰীয় চৰকাৰে প্ৰেৰণ কৰি আগন্তুক লোকসভা নিৰ্বাচনৰ আগতেই এই 6 জনগোষ্ঠীৰ জনজাতিকৰণ কৰিব লাগিব। আৰু যদি 6 জনৰ জনজাতিকৰণ নকৰে, আমি 6 জনগোষ্ঠীৰ ঐক্য মঞ্চ বা 6 জনগোষ্ঠীৰ জাতীয় দল সংগঠনবিলাকে নিশ্চিতভাৱে আগন্তুক লোকসভা নিৰ্বাচনত বিজেপিৰ বিৰুদ্ধে ৰাজপথত ওলাই আহি আজি মডেলিটি নামৰ এটা ব্যৱস্থালৈ গুচি গ'ল আৰু মডেলিটি আজি নিৰ্ণয় নোহোৱাৰ কাৰণে আজি বা ৰাজ্য আৰু তথা কেন্দ্ৰীয় চৰকাৰে আজি 6 জনৰ জনজাতিকৰণ কৰিব পৰা নাই। আনহাতে 2014 আৰু 2015 চনত আমি দেখিছোঁ যে আমাৰ কিছুসংখ্যক জনগোষ্ঠীয় নেতাই চৰকাৰৰ ললিপপ গ্ৰহণ কৰি চৰকাৰৰ মানে মদস্ফূৰ্ত হৈ কিছুমানে পনপটীয়াভাৱে এই শাসনাধিষ্ঠ দলত যোগদান কৰি বা কিবা পোৱাৰ আশাত তেওঁলোকে এই জনগোষ্ঠীয় সংগ্ৰামৰ পৰা আঁতৰি আহি আজি মানে বিজেপি দলক তেওঁলোকে সহায় কৰিছিল আৰু সেই বিজেপি দলক সহায় কৰাৰ কাৰণে আজি কেন্দ্ৰ ৰাজ্যত অধিষ্ঠিত আজি বিজেপি নেতৃত্বাধীন চৰকাৰে দুবাৰকৈ তেওঁলোকে শাসনত অধিষ্ঠিত হ'ব পাৰে। গতিকে পূৰ্বৰ সেই ভুলৰ বা পূৰ্বৰ সেই মানে মানে যিটো ভুল, সেই ভুলটো যাতে আমাৰ এইবাৰ নহয়, এইবাৰ যিটো আমাৰ 6 জনগোষ্ঠী ঐক্য মঞ্চে যিয়ে আজি ধাৰাবাহিক কাৰ্য ঘোষণা কৰিছে, আজি তেওঁলোকে গুৱাহাটীৰ দিছপুৰত তেওঁলোকে ধৰ্ণা কাৰ্যসূচীৰ জৰিয়তে চৰকাৰক জনজাতিৰ সপক্ষে যি মাত পাৰিছে, এই ধাৰাবাহিক যিটো আন্দোলন যি কাৰ্যসূচী, এই কাৰ্যসূচীবিলাক ৰূপায়ণ কৰি থাকিব লাগিব। আৰু যদি তেওঁলোকে পুনৰবাৰ আলোচনাৰ নামত আলোচনা কৰিবৰ কাৰণে বহে বা চৰকাৰৰ লগত তেওঁলোকে মিটি ৰেলি কৰে, তেতিয়াহ'লে পূৰ্বে যিধৰণে এই 6 জনক প্ৰতাৰণা বঞ্চনা কৰিলে, একেধৰণে তেওঁলোকে প্ৰতাৰণা বঞ্চনা কৰিব। গতিকে আমাৰ পূৰ্বৰ অভিজ্ঞতাৰ পৰাই এই কথাটো 6 জনগোষ্ঠীৰ মানে নেতাসকলৰ প্ৰতি আহ্বান যাতে তেওঁলোকক বিভাজন কৰিব নোৱাৰে, কাৰণ আমি দেখিছোঁ পূৰ্বেও ৰাজ্য চৰকাৰে জনগোষ্ঠীৰ নেতাসকলক তেওঁলোকে বিভাজন কৰি পেলাই এই আন্দোলনৰ পৰা আমাক আঁতৰাই আনিছিল। আমি দেখিছোঁ যে যোৱা 21 ছেপ্টেম্বৰ তাৰিখে ৰাজ্য চৰকাৰৰ মানে এগৰাকী মন্ত্ৰীয়ে বিভিন্ন হোৱাটছএপৰ জৰিয়তে 6 জনগোষ্ঠীৰ ঐক্য মঞ্চক তেওঁলোকে আলোচনাত মাতিছিল, কিন্তু এই 6 জনগোষ্ঠীৰ ঐক্য মঞ্চই সেই আলোচনাক তেওঁলোকে প্ৰত্যাখ্যান কৰিছে। কিন্তু দুৰ্ভাগ্যজনক কথা যে আজিৰ এই মুহূৰ্তত 6 জনগোষ্ঠীৰ বিভিন্ন দল সংগঠন আছে আৰু সেই দল সংগঠনবিলাক তেওঁলোকে